মৌসুমী টেঙাও হ'ব পাৰে ক্যান্সারৰ বাবে মহৌষধ নমস্কাৰ মই প্ৰাঞ্জিত দাস আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইল যাক মিঠানেমু বুলি কোৱা হয় সেই মৌসুমীতে থাকে বহু পুষ্টিকৰ উপাদান আৰু ভিটামিন ইয়াত এচিড অতি কম থাকে এটা ফলত 50 মিলিগ্রাম পৰ্যন্ত ভিটামিন সি থাকে যিটো দৈনিক খাদ্যৰ প্ৰয়োজনীয়তাৰ প্ৰায় 22 শতাংশ এনে অৱস্থাত প্ৰতিদিনে ইয়াৰ ৰস বা ফল খাবলৈ পৰামৰ্শ দিয়ে পুষ্টি বিশেষজ্ঞসকলে বিশেষজ্ঞসকলৰ মতে ভিটামিন সিৰ উপৰিও মৌসুমীত ভিটামিন এ কেলছিয়াম কাৰ্বহাইড্ৰেট ফসফৰাছ পটেছিয়াম ফলেট আদি থাকে ইয়াৰ উপৰিও মৌসুমীত এণ্টি অক্সিডেণ্ট এণ্টিবেক্টেৰিয়েল এণ্টি ডায়েবেটিক এণ্টি আলচাৰ আদি বহুতো ঔষধি গুণ থাকে বিশিষ্ট পুষ্টিবিদ লাভনীত বাত্ৰাও মৌসুমী খোৱাৰ পৰামৰ্শ প্ৰদান কৰে তেখেতৰ মতে মৌসুমী স্বাস্থ্যৰ বাবে অতি উপকাৰী আৰু ইয়ে আমাৰ দেহত হোৱা বিভিন্ন ৰোগৰ সৈতে যুঁজাত সহায় কৰে মৌসুমী কৰ্কট ৰোগৰ সম্ভাৱনা হ্ৰাস কৰে মৌসুমীত লিমোনাইট নামৰ যৌগ থাকে যিয়ে কিছুমান বিশেষ ধৰণৰ কৰ্কট ৰোগৰ সম্ভাৱনা হ্ৰাস কৰে এক গৱেষণা পত্ৰত কোৱা হৈছে মৌসুমীত পোৱা কৰ্কট ৰোগ প্ৰতিৰোধী গুণসমূহেও মূলত যকৃতৰ কৰ্কট ৰোগ স্তন আৰু পেটৰ টিউমাৰৰ সম্ভাৱনা হ্ৰাস কৰাত আমাক সহায় কৰে তাৰ উপৰিও মৌসুমীয়ে আপোনাৰ ছালখন সুস্থ কৰি ৰাখিব পাৰে হজম ভাল কৰিব পাৰে কলেষ্ট্ৰল নিয়ন্ত্ৰণ কৰিব পাৰে মৌসুমী টেঙাৰ ইয়াৰ উপৰিও আছে বহুতো ঔষধি গুণাগুণ উল্লেখ কৰা ৰোগসমূহৰ উপৰিও মৌসুমী টেঙাক ঔষধি গুণৰ বাবে ই বহু ৰোগত সহায়ক বুলি প্ৰমাণিত হৈছে জণ্ডিচ বাতবি গাউট হাঁপানী ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি আৰু আলচাৰ আদি সমস্যাৰ পৰা সকাহ পাবলৈ আমি মৌসুমী খাব পাৰোঁ গতিকে আপুনি মৌসুমী টেঙা নিয়মিতভাৱে খাওক আৰু মৌসুমী টেঙা খাই আপুনি বিভিন্ন ৰোগৰ পৰা বাচি থাকিব পাৰিব ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল